নমস্কাৰ ছাৰ বাইদেউসকল আপোনালোকক আমাৰ চেনেল infolive23 লৈ স্বাগতম জনাইছোঁ। আপোনালোকে ইতিমধ্যে অৱগত যে আমাৰ চেনেলত আপোনালোকৰ সহায় হোৱাকৈ সকলো ধৰণৰ চৰকাৰী নিৰ্দেশনা আপোনালোকৰ ওচৰত যুগুত কৰি অহা হৈছে। সেয়েহে যদি আপুনি আমাৰ চেনেললৈ নতুনকৈ আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ অনুৰোধ জনোৱা হ'ল। আজিৰ ভিডিঅ'টোত এটা অত্যন্ত জৰুৰী ইনফৰমেশ্যন আপোনালোকৰ ওচৰত লৈ আহিছোঁ। সেয়েহে ভিডিঅ'টো শেষলৈকে চাই ইনফৰমেশ্যনখিনি জানি ল'ব বুলি আশা ৰাখিলোঁ। এতিয়া আজিৰ নিৰ্দেশনাখনলৈ আগবাঢ়ো। এইখন আহিছে গভৰ্ণমেণ্ট অৱ আছাম ডিপাৰ্টমেণ্ট অৱ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা। ইয়াত লিখিছে ইন অৰ্ডাৰ টু চেলিব্ৰেট the 159th birth anniversary of Sahityarothi Lakshminath Bezborua on 14/10/2023, all school students under Department of School Education will sing O Mor Apunar Desh during the morning assembly on 14 October 2023. Signed by Secretary Narayan Kaur, Secretary to the Government of Assam, Department of School Education. এই নিৰ্দেশনাখনত জনাইছে যে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ 159তম জন্মবাৰ্ষিকী উপলক্ষে অহা 14/10/2023 তাৰিখে মঙ্গলবাৰে সকলো বিদ্যালয়তে প্ৰাতঃ সভাত ও মোৰ আপোনাৰ দেশ অসমৰ জাতীয় সংগীতটো গাব লাগিব। আজিৰ ইনফৰমেশ্যন ইমানেই। যদি এই ইনফৰমেশ্যনখিনি আপোনালোকৰ বাবে লাভদায়ক হোৱা বুলি ভাবিছে তেন্তে ভিডিঅ'টো লাইক কৰি আপোনাৰ বন্ধু-বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব। চাই থাকিব ইউটিউবত আমাৰ চেনেল infolive23। ধন্যবাদ।